21 দিনে মহানগর আরক্ষী বিচাৰি নাপালে প্ৰবঞ্চক দীপাংকৰ বৰ্মণক বহিৰাজ্যত আত্মগোপন কৰি থকা তথ্য লাভ বিনিয়োগকাৰী দীৰ্ঘ দিনৰ মূৰত জব্দ হল দীপাংকৰ বৰ্মণৰ দুখন বাহন প্ৰায় এটা মাহৰ মূৰতো মহানগৰ আৰক্ষী বিচাৰি নাপালে কোটি কোটি টকা আত্মসাত কৰি আত্মগোপন কৰা প্ৰবঞ্চক দীপাংকৰ বৰ্মণক ডিবি ষ্টকত ধন বিনিয়োগ কৰি কেইবা গুণ লাভ দিয়াৰ প্ৰলোভনেৰে শ শ লোকৰ পৰা কেইবা হাজাৰ কোটি টকা লুণ্ঠন চলাই হঠাতে পলাল দীপাংকৰ বৰ্মণ পল্টন বজাৰ থানাত গোচৰ ৰুজু হোৱাৰ পাছৰে পৰা পলাতক হৈ আছে প্ৰবঞ্চক দীপাংকৰ কিন্তু দীপাংকৰ বৰ্মণক বিচাৰি মহানগৰ আৰক্ষীয়ে যি ধৰণে তৎপৰতা দেখুৱাব লাগিছিল সেই তৎপৰতা নেদেখুৱালে কিন্তু ইয়াৰ মাজতে একাংশ বিনিয়োগকাৰীৰ মতে দীপাংকৰ বৰ্মণে আত্মগোপন কৰিছে বহিৰাজ্যত অভিযোগ অনুসৰি এক প্ৰভাৱশালী চক্ৰৰ হেঁচাতে গেঠেলা মাৰিলে আৰক্ষীৰ তদন্ত যাৰ বাবে বিগত 21 দিনে তদন্তৰ নামত একো আগনাবাঢ়িল সংবাদ মাধ্যমৰ হেঁচাত 21 দিনৰ মূৰত আৰক্ষীয়ে জব্দ কৰিলে দীপাংকৰ বৰ্মণৰ দুখন বিলাসী বাহন নিশা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মণৰ জালুকবাৰীস্থিত বাসগৃহত আৰক্ষীৰ দল উপস্থিত হৈ নিজৰ জিম্মাত লয় বাহন দুখন মধ্য আৰক্ষী জিলাৰ ADCPৰ নেতৃত্বত অভিজ্ঞতা এপাৰ্টমেণ্টত উপস্থিত হৈ জব্দ কৰে এখন মাৰ্চিডিজ বাহন আৰু এখন হাৰ্লি ডেভিডছন বাইক লগতে দীপাংকৰ বৰ্মণ সন্দৰ্ভত পিতৃ মাতৃক পুনৰ সোধা পোছা কৰে আৰক্ষীয়ে কিন্তু দীপাংকৰ বৰ্মণ কত আছে সেই সন্দৰ্ভত কোনো তথ্য নাপালে আৰক্ষীয়ে প্ৰশ্ন উঠিছে দীপাংকৰ বৰ্মণক মহানগৰ আৰক্ষীয়ে জালত পেলাব পাৰিবনে নে পলাতক হৈয়ে থাকিব মহাপ্ৰবঞ্চকটো বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ একৈশ দিনে মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে প্ৰবঞ্চক দীপাংকৰ বৰ্মণক বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য লাভ বিনিয়োগকাৰীৰ দীৰ্ঘ দিনৰ মূৰত জব্দ হল দীপাংকৰ বৰ্মণৰ দুখন বাহন প্ৰায় এটা মাহৰ মূৰতো মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে কোটি কোটি টকা আত্মসাত কৰি আত্মগোপন কৰা প্ৰবঞ্চক দীপাংকৰ বৰ্মণক ডিবি ষ্টকত ধন বিনিয়োগ কৰি কেইবা গুণ লাভ দিয়াৰ প্ৰলোভনেৰে শ শ লোকৰ পৰা কেইবা হাজাৰ কোটি টকা লুণ্ঠন চলাই হঠাতে পলাল দীপাংকৰ বৰ্মণ পল্টন বজাৰ থানাত গোচৰ ৰুজু হোৱাৰ পাছৰে পৰা পলাতক হৈ আছে প্ৰবঞ্চক দীপাংকৰ কিন্তু দীপাংকৰ বৰ্মণক বিচাৰি মহানগৰ আৰক্ষীয়ে যি ধৰণে তৎপৰতা দেখুৱাব লাগিছিল সেই তৎপৰতা নেদেখুৱালে কিন্তু ইয়াৰ মাজতে একাংশ বিনিয়োগকাৰীৰ মতে দীপাংকৰ বৰ্মণে আত্মগোপন কৰিছে বহিৰাজ্যত অভিযোগ অনুসৰি এক প্ৰভাৱশালী চক্ৰৰ হেঁচাতে গেঠেলা মাৰিলে আৰক্ষীৰ তদন্ত যাৰ বাবে বিগত 21 দিনে তদন্তৰ নামত একো আগনাবাঢ়িল সংবাদ মাধ্যমৰ হেঁচাত 21 দিনৰ মূৰত আৰক্ষীয়ে জব্দ কৰিলে দীপাংকৰ বৰ্মণৰ দুখন বিলাসী বাহন নিশা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মণৰ জালুকবাৰীস্থিত বাসগৃহত আৰক্ষীৰ দল উপস্থিত হৈ নিজৰ জিম্মাত লয় বাহন দুখন মধ্য আৰক্ষী জিলাৰ ADCPৰ নেতৃত্বত অভিজ্ঞতা এপাৰ্টমেণ্টত উপস্থিত হৈ জব্দ কৰে এখন মাৰ্চিডিজ বাহন আৰু এখন হাৰ্লি ডেভিডছন বাইক লগতে দীপাংকৰ বৰ্মণ সন্দৰ্ভত পিতৃ মাতৃক পুনৰ সোধা পোছা কৰে আৰক্ষীয়ে কিন্তু দীপাংকৰ বৰ্মণ কত আছে সেই সন্দৰ্ভত কোনো তথ্য নাপালে আৰক্ষীয়ে প্ৰশ্ন উঠিছে দীপাংকৰ বৰ্মণক মহানগৰ আৰক্ষীয়ে জালত পেলাব পাৰিবনে নে পলাতক হৈয়ে থাকিব মহাপ্ৰবঞ্চকটো বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ